অসমীয়া স্বাভিমান গামোচাক বঙালী গামোচাৰ সৈতে এক লক্ষ কৰি সমন প্ৰতীক বুলি বাংলা সাহিত্য সভাত অসমৰ শিক্ষামন্ত্ৰী মাননীয় ডঃ ৰণোজ পেগু ডাঙৰীয়াই এটা তুলুঙা মন্তব্য দিলে এখন গামোচা আমাৰ গামোচাৰ ছবিমানৰ লগত এখন বাংলা গামোচা মাজে মাজে জইন কৰি দিলে তেখেতে কৈছে এই কথাটো বৰ ডাঙৰ কথা নহয় মই ৰণজ পেকু ডাঙৰীয়াক আপোনাক সুধিব বিচাৰিছোঁ যে আপুনি যিখন সাহিত্য সভালৈ গৈছিলে বাংলা সাহিত্য সভাত তাত আপুনি ক'লে যে কবিগুৰু ৰবীন্দ্ৰনাথ ঠাকুৰৰ ফটো আছে আৰু লগতে লক্ষ্মীনাথ বেজবৰুৱা ডাঙৰীয়াৰ ফটো আছে তাতে আপুনি ভুল গ'ল তেতিয়াহ'লে একেখন ফটো দুফাল কৰি পেলাই এফালে যদি আপোনাৰ লক্ষ্মীনাথ বেজবৰুৱাৰ লগাই দিলে হয় আনফালে যদি কবিগুৰুৰ ৰবীন্দ্ৰনাথ ঠাকুৰৰ যদি ফটো লগাই দিলে হয় তেতিয়াও আপুনি ক'লে হয় যে তেওঁলোকে আচলতে বাংলা সাহিত্য সভাই মানে সাহিত্য সভাটো জীয়াই ৰাখিবলৈ বিচাৰিছে ইমান টুলুঙা মন্তব্য এজন মন্ত্ৰীৰ পৰা অসমৰ ৰাইজে কিন্তু নিবিচাৰে এখন গামোচা অসমৰ ছবিমান যিখন গামোচা মাজতে চিলাই লৈ পেলাই এটা চাইডে আপোনাৰ বাংলা গামোচাখন লগাই দিছে আন চাইডে অসমীয়া গামোচা যিখন গামোচাক লৈ পেলাই আজি পৃথিৱীৰ বুকুত অসমৰ চিনাকি পৰিচয় আছে সেইখন গামোচাৰ লগত কিন্তু বাংলা গামোচাখন কোনোপথ্য সংযোগ কৰাটো আমি নিবিচাৰোঁ তেওঁ কোৱাৰ দৰে যদি হয় তেতিয়াহ'লে একেখন ফটোতে ৰবীন্দ্ৰনাথ ঠাকুৰ ডাঙৰীয়াৰৰ এখন ফটো লগাই আন চাইডে এফাল ফালি লৈ পেলাই তাতে লক্ষ্মীনাথ বেজবৰুৱাৰ ডাঙৰক ফটো লগাই দিব লাগিছিল তেতিয়া কম খৰচতে দুয়োজন এই বাংলা সাহিত্য সভাত দুয়োজন সাহিত্যিকৰে ফটোখন সন্নিৱিষ্ট হ'ল হয় গতিকে টুলুঙা মন্তব্য দিয়া কথাটো আমি গৰিহণা দিছোঁ গতিকে এখন গামোচা এটা চাইডে বাংলা গামোচা এটা চাইডে অসমীয়া গামোচা লগাই দিয়াটো আমি সম্পূৰ্ণৰূপে ইয়াক গৰিহণা দিছো মাননীয় মুখ্যমন্ত্ৰী মহোদয় আপুনি এই কথাবোৰ এবাৰ চকু দিয়ক অন্যথা কিন্তু এই কথাবোৰে এটা সময়ত হয়তো আপোনালোকক বিপদত পেলাব পাৰে খবৰ আৰু আছে